Assalamualaikum friends, welcome back to my new vlog. আশা কৰোঁ আপোনালোক সকলো ভালে আছে। মুস্তাক নাছিনৰ অন্য এটি ব্লগলৈ মই নাছিনে আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি আমি আহি গৈছোঁ মৈৰাবাৰী আৰজু সাউণ্ড এণ্ড সাৰ্ভিছত। ইয়াতে আমি এটা ৱাশ্বিং মেচিন ল'ম বুলি আহিছোঁ। এয়া চাওক আম্মাই চাই আছে ৱাশ্বিং মেচিন। এয়া আৰিফুলৰ দোকানত আহিছোঁ আমি। আৰিফুল বহি আছে। মেচিন কিনা হৈ গ'ল আমাৰ। এতিয়া আমি ঘৰলৈ যাম। এয়া চাওক আমি ঘৰলৈ গৈ আছোঁ। ঘৰত গৈ আপোনালোকক দেখাই আছোঁ। অনুগ্ৰহ কৰি ভিডিঅ'টো শেষলৈকে চাই থাকিব। এয়া ঘৰ আহি পাই গ'লোঁ আমি। আৰু ইনষ্টলেশ্যনটো আজি নহ'ব, তেওঁলোকৰ কোম্পানীৰ মানুহে আহি লগাই দিম বুলি কৈছে। গতিকে আজি থৈ দিব লাগিব, কাইলৈ আহিব তেওঁলোক লগাবলৈ। এতিয়া মই আনবক্সিং কৰি দেখাম আপোনালোকক চেমচাং ফুল্লি অটোমেটিক ৱাশ্বিং মেচিন। এয়া চাওক ভিতৰত কি আছে মই আপোনালোকক দেখাই দিছোঁ। এইটো হৈছে ডিটাৰজেণ্ট থোৱা জেগা, টেপ মাৰি থোৱা আছে, মই খোলা নাই। আৰু এইটো হৈছে নিগনি যাতে ভিতৰত নোসোমায়, সেইকাৰণে এনেকুৱা এটা কাৰ্টুন দি দিছে লগত। আৰু পাইপ দুডাল দিছে, এডাল হৈছে পানী সোমাবলৈ আৰু এডাল হৈছে পানী ওলাই যোৱাৰ পাইপ। আৰু এইটো হৈছে মেজিক ফিল্টাৰ, মানে কাপোৰ ধুলে যিখিনি ময়লা ওলাব এইটো ইয়াৰ ভিতৰত গৈ জমা হ'ব। আৰু এইটো 6-7 দিন পিছে পিছে আপোনাৰ চাফা কৰি থাকিব লাগিব। মেজিক ফিল্টাৰটো মই খুলি দেখাই দিছোঁ আপোনালোকক। খোলা একদমেই সহজ হয়। এয়া চাওক, এইটো ভিতৰত চাফা কৰি তাৰপিছত আকৌ এনেকৈ লগাই দিব লাগে। কাপোৰ ধোৱাৰ অপশ্যনবোৰ চাওক কেনেকুৱা ধৰণৰ মই দেখাই দিছোঁ। ৱাছ, ৰিন্স এণ্ড স্পিন। ইয়াত কাপোৰ কিমান শুকাব সেইটোহে ডাঙৰ কথা। 70% শুকাব বুলি কৈছে, একদম 100% নুশুকায়। আৰু মডেলটো হৈছে এইটো মই দেখাই দিছোঁ। কেমেৰাত দেখা গৈছেনে নাই নাজানো। টপ লোড হয় 7 kg। আৰু ৱাৰেণ্টি কিমান আছে মই দেখাই দিছোঁ ৰ'ব। ইয়াত চাওক 2 বছৰৰ ফুল মেচিনৰ ৱাৰেণ্টি আছে আৰু 20 বছৰৰ হৈছে মটৰৰ ৱাৰেণ্টি। এইবাৰ আহিছোঁ আচল কথালৈ। প্ৰাইচটো কিমান ল'লে, 20,000 চামথিং মই দেখাই দিছোঁ আপোনালোকক। আৰু লগত এইবোৰ কুস্তি কিবাকিবি দিছে, কেনেকৈ চলাব লাগে আৰু ৱাৰেণ্টি কাৰ্ড। আৰু এইটোৰো কিবা কাম আছে। আৰু লগত লাগিব ষ্টীলৰ এটা টেপ, চিকো ব্ৰেণ্ডৰ ষ্টীলৰ এইটো টেপ আমি লৈ আহিছোঁ। আৰু লগতে কাৰেণ্টৰ বৰ্ড, ৱায়াৰ এইবোৰো কিবাকিবি লাগিব, গতিকে এইখিনিও লগত লৈ আহিছোঁ। গুড মৰ্ণিং। আজি ৰাতিপুৱা হঠাতে চাওক বতৰটো ইমান বেয়া হৈ গৈছে, ধুমুহা আহিব নেকি ঠিক নাই। এয়া চাওক পুৰা বতাহ দি আছে। বৰষুণ কমি গ'ল আৰু আম্মাই আজি মহৰ মাংস বনাই আছে। কেনেকৈ বনাই আছে গোটেইবোৰ দেখাবলৈ নহ'ব। এয়া চাওক পিঁয়াজ নহৰু লৈ লৈছে, পিঁয়াজ নহৰুৰে মাংস বনাব। আৰু ইফালে ভণ্টি ফুৰিবলৈ যাব। আমাৰ মানে ৱাশ্বিং মেচিন ল'ম বুলি আগতীয়াকৈ কোনো প্লেন নাছিলে, হঠাতে লৈ লোৱা হ'ল। সেইকাৰণে পানীৰ পইণ্ট বা কাৰেণ্টৰ পইণ্ট একোৱে আমি ৰখা নাছিলোঁ, বা থোৱাৰ জেগাও আমি ঠিক ঠাক কৰা নাছিলোঁ। গতিকে হঠাৎ এনেকৈ মিস্ত্ৰী মাতিব লগা হ'ল। এও হৈছে আনাৰুল, আমাৰ গাঁৱৰে হয়, বহুত ভাল ৰানিং ৱাটাৰৰ কাম জানে। আমাৰ বাথৰুমৰো তেওঁৱে কাম কৰিছিলে, ভালকৈ কৰিছে কামবোৰ। পইচা অলপ বেছিকৈ লয়, হ'লেও মানে মিস্ত্ৰীৰ ক্ষেত্ৰত সস্তা বিচাৰিব নালাগে, নহ'লে আকৌ 2-3 বাৰ মিস্ত্ৰী মাতিব লগা হয়, কাম ভালকৈ নকৰে।
গতিকে অকণমান ভাল মিস্ত্ৰীয়ে মাতা ভাল আৰু ইফালে আহি পালে ইক্ৰামুল কাৰেণ্টৰ কাম কৰিব কাৰেণ্টৰ বৰ্ড লগাবলৈ আহিছে ইক্ৰামুলো আমাৰ গাঁৱৰে হয় ইনষ্টলেশ্যন কৰা মানুহজনে মানে ফোন কৰি কৈ দিছে যে আগতীয়াকৈ আপোনালোকে এইখিনি ঠিক ঠাক কৰি থ'ব গতিকে এয়া চাওক আমি টেপ আৰু বৰ্ড লগাই লৈছোঁ দুয়োটাই এতিয়া মানে তেওঁলোক আহিব আৰু ইনষ্টলেশ্যন কৰি দিব সামিয়া আৰু খুৰী আজি ফুৰিবলৈ গুচি গ'ল গতিকে সুমায়া আমাৰ ঘৰতে আছে তাই পঢ়ি আছে এয়া ইফালে আম্মাই ভাত বাঢ়িছে ভাতখিনি খাই লওঁ তাৰপিছত আকৌ লগ পাই আছোঁ আপোনালোকক মই মানে মিছোৰ পৰা কটনৰ বেডশ্বীট এটা অৰ্ডাৰ দিছিলোঁ ইলাষ্টিক থকা কটনৰ বেডশ্বীট তো খুলি দেখাই আছোঁ আপোনালোকক কি আহিছে এয়া চাওক মই কটন দিছিলোঁ কিন্তু পলি কটনহে আহিছে গতিকে ৰিটাৰ্ণ কৰিব লাগিব এইটো বিচনাত মই লগায়ো নাচাওঁ কাৰণ ৰিটাৰ্ণ যিহেতুকে কৰিম গতিকে আৰু এইটো লগাই চোৱাৰ প্ৰশ্নই নাই এতিয়া দুপৰীয়া সময় আৰু গা পা ধুই আহিলোঁ মাংস খাই কিবা নিচা নিচা লাগি আছে গতিকে ভাবিলোঁ টেঙা অকণমান খাওঁ আমটো মানে ইমান বেছি মিঠা নহয় গতিকে অলপ ভালকৈ কাটি লৈছোঁ নহ'লে আকৌ দাঁতত টেঙা লাগিব আধাখিনি মাংস মানে আম্মাই সিজাই এনেকৈ ৰাখি থ'বলৈ দিছিলে এইখিনি এতিয়া ফ্ৰিজত ৰাখি দিম ফাইনেলি ৱাশ্বিং মেচিন লগোৱা মানুহজন আহি পালে তেওঁ মোক ৰাস্তাৰ কাষত ওলাবলৈ ফোন কৰিছে আৰু মই ওলাই আহিছোঁ এয়া আহি পালে এইটো লগোৱাৰ বাবদ মানে আমি তেওঁলোকক পইচা দিব নালাগে পইচা কোম্পানীয়ে দিব গতিকে বিলখন তেওঁলোকৰ হাতত দিব লাগে তেওঁলোকে ফটো মাৰি মানে কোম্পানীত পঠাই দিয়ে দেখে নাও এদিকে এটা হলো আপনার গ্যাস সিলিন্ডারটা যেরকম হ্যাঁ এরকম আপনার করুন হ্যাঁ বুড়া আর তিন নাই না আর লাগা নেবেন হ্যাঁ এর আপ ডাউন হ্যাঁ হ্যাঁ এর আপনি এই যে তলা নামাইয়া হ্যাঁ পুরো উঠে ছেড়ে দিবেন গ্যাস এরিয়ার মতো খুলতে গেলে আবার এটা তলা নামাবেন টান মারবেন ঠিক আছে আর এটা এনি টাইম অন থাকবে কোনো প্রবলেম নেই এটা তো এনি টাইম অন থাকবো হ্যাঁ ঠিক আছে এটা অফ করতে লাগে না এই প্রথমে এখানে সুইচটা দিবেন হুম কাপড় দিলেন কাপড়ের এখানে ভিতরে কাপড় দিলেন সার্ফ দিবেন ঠিক আছে এই খুলে দেননি ট্যাপটা সার্ফটা এখানেও দিতে পারেন বা কাপড়ের উপরে দিতে পারেন কোনো কথা না ঠিক আছে তারপরে এই যে পাওয়ারটা অন করবেন একটা পাওয়ার হ্যাঁ অন হয়েছে হ্যাঁ তারপরে এই যেটা সাইকেল হুম সাইকেল মানে এখানে প্রোগ্রামগুলো ওখানে কি আছে আঙ্গুর নর্মালে 1 এ আছে নর্মাল 2 তে কি আছে কুইক ওয়াশ হ্যাঁ 3 তে কি আছে ডেলিকেটস 4 এ কি আছে ব্ল্যাঙ্কেট 5 এ আছে জিন্স ঠিক আছে এর দরকার নাই এটা হলো রিন্স প্লাস স্পিন সাথে আছে 8 এ আছে ইকো টাপ ক্লিন এটা আর এই দুটো প্রোগ্রামের অত দরকার ঠিক আছে
উনের কাপড় তো যেত না ব্ল্যাঙ্কেট লেখা আছে না জিন্স আছে বাস উলেন কাপড়ের এখানে প্রোগ্রাম আছে মানে কি নরমালি আপনি দিতে লাগবে উলেন কাপড় বলে তাই বুঝালন এটা হলো P1 মানে নরমাল 2 মানে কুইক ওয়াশ 3 মানে ডেলিকেট 4 মানে ব্ল্যাঙ্কেট 5 মানে জিন্স 6টা দরকার নেই এনার্জি সেভিং ঠিক আছে পরে আমি বুঝাই দিতেছি এনেকৈতে উৰাই ঘূৰাই 2-3 বাৰমান বুজাই দিলে আৰু ইকোটাপ যিটো বটন আছে এইটো 2-3 মাহৰ ভিতৰত এবাৰ মানে আপুনি দবাই থৈ দিলে 1-1.5 ঘণ্টামান মেচিন ধুনীয়াকৈ মানে ভিতৰৰ যিটো বাকেট আছে এইটো বাহিৰত বা ভিতৰত ধুনীয়াকৈ চাফা হৈ যাব তেতিয়া মেচিনটো মানে বহুত দিনলৈ ভালে থাকে গুড মৰ্নিং যোৱাকালি যিহেতুকে তেওঁলোক সন্ধিয়া সময়ত ফিটিং কৰি থৈ গ'ল গতিকে আৰু কাপোৰ ধুই চোৱা নহ'ল আজি ফাৰ্ষ্ট এক্সপিৰিয়েঞ্চ আপোনালোকৰ লগত শ্বেয়াৰ কৰিম এয়া চাওক আম্মাই কটনৰ বা জৰ্জেট সকলোবিলাক কাপোৰ একেলগে দি দিছে আৰু ইয়াত চাৰ্ফ অকণমান দি দিব তেওঁলোকে বহুত কিবা কিবি শিকাই থৈ গৈছিলে কিন্তু তথাপি যদি আপুনি পাহৰি যায় এয়া চাওক আম্মাই দেখাই দিছে প্ৰথমে পাৱাৰ বটন আৰু তাৰপিছত প্লে বটনত ক্লিক কৰিলে যেহেতুকে ফুল্লি অটোমেটিক হয় গতিকে ই নিজে নিজে সিস্টেমটো লৈ ল'ব হঠাৎ মানে ৱাশ্বিং মেচিন কিয় ল'ব লগা হ'ল কাহিনীটো কৈ আছোঁ আপোনালোকক মানে মই কাপোৰ আজি ধুম কালি ধুম বুলি মই নুধুৱেই এনেকৈ এসপ্তাহ 2 সপ্তাহ গুচি যায় মই কাপোৰ জমা কৰি থৈ দিওঁ তাৰপিছত এদিন ৰাতিপুৱা উঠি চাওঁ যে আম্মাই ধুই দিলে তেনেকৈ মানে আৰু আম্মাই কিমান ধুই থাকিব তো ভাবিলোঁ যে ৱাশ্বিং মেচিন এটা কিনিয়ে লওঁ তে আম্মাৰ ইমান কষ্ট নহয় আৰু এয়া চাওক প্ৰথমে 49 মিনিট দেখাইছিলে এনেকৈ নিজে নিজে টাইম কমি গৈ থাকিব মানে প্ৰথমে ধুব তাৰপিছত আও খালি তাৰপিছত শুকাই একদম উলিয়াই দিব ৱাশ্বাৰ বটনটো অফ হৈ গ'ল এতিয়া ৰিন্স সিস্টেমটো চলি আছে এয়া চাওক পানীখিনি চেপি উলিয়াই দিলে আৰু এতিয়া কাপোৰখিনি শুকাই দিব বহুত বেছি নুশুকাই এইটো মেচিনত 70% শুকাব আৰু আমাৰ ইমান বেছি শুকাই দিয়াৰ দৰকাৰো নাই কাপোৰ ধোৱাহে কষ্ট আছিলে ধোৱাটো মেচিনে ধুই দিব তাৰপিছত ৰ'দত মেলি দিম ধুনীয়াকৈ শুকাই যাব ৱাশ্বিংটো কমপ্লিট হৈ গ'লে মিউজিক এটা বাজি উঠিব এয়া চাওক মিউজিক বাজি গৈছে মই কাপোৰখিনি এতিয়া ওলাই দেখাই আছোঁ আপোনালোকক এয়া চাওক চাফাও হৈছে আৰু প্ৰায় শুকাই গৈছে যেনেকৈ তেওঁলোকে কৈছিলে 70% শুকাব বুলি এতিয়া অকণমান বতাহত মেলি দিলেই শুকাই যাব ধুনীয়াকৈ প্ৰায় শুকাই গৈছে মানে আপোনালোকে লওঁ বুলি ভাবি আছে যদি ল'ব পাৰে এইটো মডেল বেয়া নহয় আজিৰ ভিডিঅ'টো তেনেহ'লে ইয়াতে সামৰিছোঁ যদি ভিডিঅ'টো চাই ভাল লাগিছে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ লগ পাম অন্য এটা নতুন ভিডিঅ'ৰ সৈতে